আজি চেয়াবুৰিত মানে এটা 70 চিনেমা হল মুকলি হ'ব, 10খন আসনযুক্ত, খুব আধুনিক পদ্ধতিৰে তাত 70 স্ক্ৰীনত যদি দেখুওৱা হ'ব, এয়া আমাৰ হয়তো গোলাঘাট ডিষ্ট্ৰিক্টতে প্ৰথম হ'ব এনেকুৱা। এইখন হৈছে সৰুপথাৰ বাৰোৱাৰী পূজা মণ্ডপ। কণ কণ মানিসকল ব্যস্ত এতিয়া 70 চিনেমা চাবলৈ। ভাল লাগিছে, আমাৰ ৰাইজৰ সুবিধা হ'ব। নমস্কাৰ বন্ধুসকল, অষ্টমীৰ দিনা আজি আহি উপস্থিত হৈছোঁ সৰুপথাৰত, আৰু দুৰ্গা পূজা উপলক্ষে আজি যাম বাৰোৱাৰী পূজা মণ্ডপত, সৰুপথাৰৰ যি বাৰোৱাৰী পূজা মণ্ডপত। আৰু বাৰোৱাৰী পূজা মণ্ডপখন আপোনালোকক অকণকৈ দেখুৱাম, আৰু লগতে ভাল খবৰ, এখন 3D চিনেমা হল আজি যিহেতু অপেনিং কৰা হ'ব, আৰু সেই অপেনিঙতো যাম, সেইখিনিও আপোনালোকক দেখুৱাম, চ' চাই থাকক। আৰু এইখনেই হৈছে সৰুপথাৰৰ বাৰোৱাৰী পূজা মণ্ডপ, যিহেতু এবাৰ 89 সংখ্যক পালন কৰা হৈছে। আৰু আমি যদি ভিতৰলৈ অকণকৈ সোমাই যাওঁ, সেইটো চাইডে যদি আমি চাবলৈ যাওঁ, এইফালে আপোনাৰ দুৰ্গা মা আছে, দেখুৱাম আপোনালোকক। এইফালে ৰাইজৰ ভিৰ, যিহেতু পূজা অৰ্চনা কৰি বহি আছে সকলো লোক। আৰু এয়া হৈছে মা দুৰ্গা, আমাৰ যি মূৰ্তি, সেই মূৰ্তি আপোনালোকক দেখুৱাইছোঁ। আৰু প্ৰত্যেকবাৰৰ দৰে এইবাৰো বহুতো ভিৰ হোৱা ইয়াত পৰিলক্ষিত হৈছে। এনেধৰণে লোকসকল ওলাই আহিছে পুৱাই পুৱাই, আমিও পুৱাৰ ভাগতে আজি ওলাই আহিছোঁ, যিহেতু আজি ব্লগটো অলপ দীঘলীয়া হ'ব। মই আপোনালোকক আগতেই কৈছোঁ যে যি 70 চিনেমা হল, 70 চিনেমা হলখন আজি অপেনিং কৰা হ'ব, আৰু সেই অপেনিঙত আমি অংশগ্ৰহণ কৰিম, আপোনালোকক দেখুৱাম। বৰ্তমান এয়া আপোনালোকক বাৰোৱাৰী পূজা মণ্ডপৰ কিছু দৃষ্টাংশ আপোনালোকক দেখুৱাইছোঁ। এয়া আচলতে আমাৰ যি বাৰোৱাৰী পূজা মণ্ডপ, পূজা মণ্ডপত প্ৰত্যেকবাৰে এনেধৰণে ভিৰ হোৱা পৰিলক্ষিত হয়, এইবাৰো এনেধৰণে ভিৰ হোৱা পৰিলক্ষিত হৈছে। সকলো লোক ওলাই আহিছে, ইয়াত সেৱা কৰিছে, সেৱা লৈছে, আৰু পূজা অৰ্চনা চলি আছে। আৰু তাৰ মাজতে আপোনালোকক অকণমানকৈ আপোনালোকক দেখুৱাৰ যত্ন কৰিছোঁ। আৰু এইফালে যদি চাব যাওঁ, এইখিনি হৈছে ফল প্ৰসাদসমূহ, ইয়াত যিটো শৰাই দিয়া হয়, শৰাইখিনি এনেধৰণে চব আছে। আৰু বাকী এইফালে পূজা চলি আছে। আৰু এয়া আছিল বাৰোৱাৰী পূজা মণ্ডপ, আপোনালোকক অকণকৈ দেখুৱালোঁ বাৰোৱাৰী পূজা মণ্ডপ। আৰু ইয়াৰ পৰা আমি গৈ আছোঁ এতিয়া সেৱাগুৰি, সেৱাগুৰিত যিহেতু আজি 70 চিনেমা হলখন অপেনিং হ'ব। আৰু এইফালে আছে যুগল, হাই কৰি দিয়া, এইফালে আমাৰ দেৱাশিষ্টিন, আৰু কি ক'ব, আজি সেৱাগুৰি গৈ আছোঁ, আজি সেৱাগুৰিত মানে এটা 70 চিনেমা হল মুকলি হ'ব, 10খন আসনযুক্ত, খুব আধুনিক পদ্ধতিৰে তাত 70 স্ক্ৰীনত যদি দেখুওৱা হ'ব, এয়া আমাৰ হয়তো গোলাঘাট ডিষ্ট্ৰিক্টতে প্ৰথম হ'ব এনেকুৱা। মই ইয়াৰ আগত দেখিছিলোঁ গুৱাহাটী অনুতা চিনেমা হল তেনেকুৱা এটা আছে, ইমান আসন ইমানেই আছিলে, 10খনেই আছিলে, 10-12খনে, কিন্তু তাৰপিছত মই প্ৰথমবাৰ দেখিম মানে আমাৰ গোলাঘাট জিলাৰ প্ৰথমবাৰৰ বাবে। বিধায়ক মহোদয়ে ভাল কাম কৰিছে, সৰুপথাৰ বিশেষকৈ কণমানি ল'ৰা ছোৱালীবিলাকে গৈ তাত আদৰি সময়ত, এখন যিহেতু পাৰ্ক আছে সতীয়াধুনী পাৰ্ক, তাত গৈ দুজন আদৰি সময়ত আনন্দ দুজন কৰিব পাৰিব। তাৰ লগতে এই 70 যিটো চিনেমা হল আছে তাত তেওঁলোকে চাব পাৰিব, ভাল পাব, যিহেতু 70 এনেকুৱা লাগে যে একদম গাতে আহি বস্তুটো কিবা বন্দুক মাৰিলে, গুলি মাৰিলে বা ত্ৰিশূল মাৰিলে একদম গাত সোমোৱা যেন লাগে, খুব ধুনীয়া অভিজ্ঞতা পাব, ধ্বংসী পাখি আহিছে। আৰু আমি পাই গ'লোঁ সেৱাগুৰি পাওঁ পাওঁ অৱস্থা, আৰু চাই থাকক, ভিডিঅ'টো আজি জোৰদাৰ হ'বলৈ গৈ আছে, আৰু অকণ সময়তে পাম, গৈ আপোনালোকক দেখুৱাই আছোঁ, তেতিয়ালৈকে চাই থাকক। চ' ফাইনেলি আহি পাই গ'লোঁ, এয়া হৈছে ৰংমহল, আৰু মণ্ডলা আছে, আৰু কিছু সময়ৰ পাছতে ইয়াত আমাৰ সৰুপথাৰৰ মাননীয় বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়া আহিব। আৰু মণ্ডলা কি ক'ব, যিহেতু আজি 70 থিয়েটাৰ মানে যিটো আপোনাৰ চিনেমা হল, চিনেমা হলখন অপেনিং হ'ব, কি ক'ব, কেনেকুৱা অনুভৱ? ভাল লাগিছে, আগতে দেখি পোৱা নাই, তাকে চাবলৈ আহিলোঁ, কি ক'ব, ভাল লাগিছে, আমাৰ ৰাইজৰ সুবিধা হ'ব, আহিবনে? আহিম আকৌ, সেইকাৰণে আহিছোঁ আজি আৰম্ভণিতে। বাকী আছে মণ্ডলা, এইফালে আছে যুগল, কি ক'বা? এই খুব ধুনীয়া, মানে সৰুপথাৰ নতুন উন্নয়ন কৰিছে, নতুনকৈ আমাৰ সৰুপথাৰখন এতিয়া মানে ক্ৰীড়াৰ ৰাজধানীয়ে হৈ পৰিলে, আপোনালোকে জানেই, ইয়াত এতিয়া নতুনকৈ আমাৰ 70 চিনেমা ৰংমহল বুলি, খুব ধুনীয়া হৈছে। আৰু ভিতৰলৈ সোমাই যাম, আমি ভিতৰলৈ অকণমানকৈ দেখুৱাৰ আপোনালোকক যত্ন কৰিম। আৰু এইফালে হৈছে টিকেট কাউণ্টাৰ, ভাইটি
টিকেট কেনেকুৱাকে দিছা? টিকেট 100 টকা আছে ছাত্র ছাত্রীর ভাবে আর 150 টকা আছে ডাঙর মানুষের কারণে। বাকি আমি ছাত্র ছাত্রীর পূরণ তোমার লোক ছাত্র ছাত্রী নকই বানো মানে আমার 150 টাকা দিব। হয় বাকি তোমার চাকরি পার্মানেন্ট না? আজি বা বহিছো পার্মানেন্ট পার্টিটো হবে লাগিব মানে হব কি লড়া হাহি সো চাই থাকো আপনার দেখাই আছো যেহেতু ওপেনিং হব কিছু সময় পাশতে আর ওপেনিং হওয়ার পাশে আপনার দেখাই আছো গোটেখিনি চাই থাকো। আমার মাঝে উপস্থিত আছে সর্বপ্রথম সমষ্টি বিধায়ক বিশ্বজিৎ ফুকন ডাঙরকে সমীক্ষ করে সেই সিনেমা হলটো সময় আহি উপস্থিত হয়েছে গতি শুভারম্ভণি করবেন আমার মজুত আহি উপস্থিত হয়েছে শুভারম্ভ করব তার উদ্দেশ্য রাখি তখন প্রত্যেক দাঙি ধরবর আমি অনুরোধ জানাইছো। যদি ভাল লাগিলে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করে দিব আর যেহেতু 70 সিনেমা হল আসলে খুবই ধুনিয়াক খুলিছে আজি ওপেনিং হয়েছে আপনার আহিব আহি সকলে চাব। সো আজি ভিডিও ইমান আসলে চাই থাকার থ্যাংক ইউ সো মাচ আলো বাই লগ পাই আসো সকলকে নতুন এটি ভিডিওলে।